যিসকল ব্যক্তিয়ে টয়লেটৰ বাবে স্বচ্ছ ভাৰত মিছন ফেজ 2ত অনলাইন আবেদন কৰিছিল সেইসকল ব্যক্তিৰ একাউণ্টত অতি শীঘ্ৰে 18,000 টকা সোমাব। হয়, আপুনি ঠিকেই শুনিছে। চৰকাৰী টয়লেট ফেজ 2ৰ ফাইনেল লিষ্টখন ইতিমধ্যে প্ৰকাশ পাইছে। এই ফাইনেল লিষ্টত যিসকল ব্যক্তিৰ নাম আছে সেইসকল ব্যক্তিৰ একাউণ্টত অতি শীঘ্ৰে 18,000 টকা সোমোৱাটো 99% সত্য। এতিয়া কথা হ'ল এই ফাইনেল লিষ্টটো ক'ত পাব, কেনেকৈ চাব পাৰিব, তাৰে সবিশেষ জনাবলৈ মই লোকমান বিগ এফৰ্টৰ সৈতে আজিৰ এই ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম। সেয়ে আপোনালোকলৈ অনুৰোধ কৰিলোঁ ভিডিঅ'টো সম্পূৰ্ণ চাব। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া চাওঁ আহক স্বচ্ছ ভাৰত মিছন ফেজ 2ৰ ফাইনেল লিষ্টখন কেনেকৈ চাব পাৰি। পোনপ্ৰথমে যিকোনো ৱেব ব্ৰাউজাৰ অ'পেন কৰি গুগলত যাই SBM টাইপ কৰি চাৰ্চ কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ দেখা পাব। ইয়াত পোনপ্ৰথমে দেখা পাব স্বচ্ছ ভাৰত মিছন গ্ৰামীণ ৱেবছাইটটো। এই ৱেবছাইটটোত ক্লিক কৰি দিয়াৰ লগে লগে স্বচ্ছ ভাৰত মিছন গ্ৰামীণ অফিচিয়েল পেজটো খোল খাই যাব। আপোনালোকে যাতে অতি সহজে এই পেজটোলৈ আহিব পাৰে তাৰ কাৰণে ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত মই এই পেজটোৰ লিংক দি ৰাখিছোঁ। তাত ক্লিক কৰিও এই পেজটোলৈ আহিব পাৰিব। এতিয়া স্ক্ৰল কৰি এই ৱেব পেজটোৰ তললৈ আহিব। ইয়াত নো ইউৰ স্বচ্ছ ভাৰত ডাটা দেখা পাব। ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ দেখা পাব। ইয়াত আপুনি শেষৰ 4 নম্বৰত দেখা পাব MR13A। ইয়াত এণ্ট্ৰি ষ্টেটাছ অফ নিউ হাউচহোল্ডছ ইন SBM ফেজ 2ত ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকুৱা ডাটা টেবুল দেখা পাব। ইয়াত আপুনি কলম 2ৰ ভাৰতবৰ্ষৰ গোটেই ৰাজ্যকেইখনৰ নাম দেখা পাব। ইয়াত আপুনি আপোনাৰ ৰাজ্যখনত ক্লিক কৰিব। যিহেতু মোৰ ষ্টেট আসাম হয় সেইকাৰণে মই আসামত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত এনেকুৱা ডাটা টেবুল দেখা পাব। ইয়াত আপুনি কলম 2ত থকা আপোনাৰ ডিষ্ট্ৰিক্টখনত ক্লিক কৰাৰ লগে লগে নতুন আৰু এটা ডাটা টেবুল দেখা পাব। ইয়াত আপুনি কলম 2ত আপোনাৰ ব্লকৰ নেম দেখা পাব। ইয়াত আপুনি আপোনাৰ ব্লক ৰোড 4 নম্বৰ কলমৰ এণ্টায়াৰ্ড বাই ডিষ্ট্ৰিক্ট/ব্লক এণ্ড এপ্ৰুভ এপ্লিকেশ্যন ফ্ৰম চিটিজেন পৰ্টেল কলমৰ সংখ্যাত ক্লিক কৰাৰ লগে লগে আপোনাৰ ব্লকৰ আণ্ডাৰত থকা গাঁওকেইটাৰ স্বচ্ছ ভাৰত মিছন ফেজ 2ত অনলাইন আবেদন কৰা সকলো ব্যক্তিৰ ফাইনেল লিষ্টখন এক্সেল ফাইলত ডাউনলোড হ'ব। ডাউনলোড হোৱা ফাইলখন অ'পেন কৰি আপুনি আপোনাৰ নামটো চাব পাৰিব। যদি আপুনি ছেকেণ্ড ফেজ টয়লেটৰ বাবে অনলাইন আবেদন কৰিছিল কিন্তু আপোনাৰ নাম আছে নে নাই চাব পৰা নাই, তেতিয়াহ'লে আপুনি আপোনাৰ নাম, দেউতাকৰ নাম আৰু ডিষ্ট্ৰিক্ট ব্লকৰ নাম লিখি কমেণ্ট কৰিলে নিশ্চিতভাৱে আপোনাৰ নাম আছে নে নাই ৰিপ্লাইৰ জৰিয়তে আপোনাক জনাই দিম। আশা কৰোঁ স্বচ্ছ ভাৰত মিছন ফেজ 2ৰ ফাইনেল লিষ্টখন কেনেকৈ ওলাব লাগে তাৰে এক সুস্পষ্ট ধাৰণা লাভ কৰিব পাৰিলে। যদি এই ভিডিঅ'টো আপোনাৰ বাবে সহায়ক হৈছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব আৰু আপোনাৰ যিকোনো কনফিউজন থাকে তেতিয়াহ'লে কমেণ্ট বক্সত সুধিব পাৰে। এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'ৰ বাবে মিক্স এফৰ্ট চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। আশা কৰিছোঁ পিছত ভিডিঅ'ত নিশ্চয় লগ পাম।